हाय गाइस, तो स्वागत जनाइछो मोर यूट्यूब चैनल ब्रो चैनल गुणरबार। तो आमी आजि ओसरते एखन मंदिर आसे हनुमान मंदिर, तो ताते जाबो खुजिछो। तो आमार लगत आसे नवजित आरो दिलीप मामा आरो मोर जेलेक्स ट्रेनार फोन। इयाते स्पोर्टिंग लैछो, स्पोर्टिंग फोन बनाबो दिन बोले बिसु बानि गिस। तो किदिना मोर साइकल फोन कम्प्लीट होवा नासिल, तो आजि होइ गल। गुआरने साइ लग एबार आरो ফাইনালি বানি গুছি পাম আৰু আমি যাই আছো নবজিৰ আগত। দিদিম মামা মই মোৰ চাইকেলখনে চাই লওক। তো বানিগুছিৰ পৰা ওলালোঁ আমি, স্পৰ্টিংটো মোৰ চিলাব দি আহিলোঁ দৰ্জিত, তাত মেনাৱে পালোঁ। এইটো বুঢ়া দিয়া নদীখন বানিগুছিৰ ব্ৰিজ পালোঁ বানিগুছি। তো আমি ৰাস্তাটো পাৰ হ'ব লাগিব, এইটো চাই ৰাস্তাটো পাৰ হ'লো প্ৰথমে। তো আমি হাইৱেটো পাৰ হৈ লেফ্ট ছাইড লৈ ল'লোঁ। তো আমি নদীর পারে পারে তো পথারের মাঝে মাঝে গিয়ে আসু যার না বই আছে। যাই আসু আমি, এইটা পুখুরী হয় বহুত ডাঙর। সাইকেলখন যাব না নাই ট্রাই করু আমি। তো তো লঙা আছে, ট্রাই করু যাওয়ার কারণে সাইড। তো আহিলো মই, তো এতিয়া মামা আহিব দিলীপ মাইমে। নবজিত রয়ে গল পিছত, ইয়ে রাইডারে হয় মোরে মোরে শিষ্য এইটু। ফাইনেলি রেল লাইনটো পাই গলো আমি, রেল লাইনটো পার হৈ লব লাগিব আমি যত যাই আছো বর্তমান। তো মামায়ে নোৱাৰে বোলে ইয়াতে উঠাব, তো আমি ট্রাই করিম। সাইকেলখন উঠোৱাৰ কাৰণে ওখ আছে, তথাপিও ট্রাই করি চাও কি হয় দেখা যাব। রেল লাইন পাই গলো আমি ফাইনেলি করি। ফাইনেলি আমি যত আছো বর্তমান রেল লাইন, ইয়াতে টু লাইন হব সাগে বনাই আছে কাষ দি। তো ট্রেনও আহি আছে আগত, তো যাও। তো যাই আছো আমি এতিয়া বর্তমান রেল লাইনত আছো আছো। তো মোর বিস্তার আছে মামা, এইটো নবজিত। তো ট্রেন এখন আহি আছে, ট্রেন এখন যাব দিও আগতে, তারপর লাইনটো পাৰ হ'ব লাগিব আমি।
কাষতে ট্ৰেইন যায় গৈ আছে ট্ৰেইন তো আমি যাই আছোঁ ট্ৰেইনৰ ওচৰে ওচৰে তো আমি বৰ্তমান ৰেল লাইনটো পাৰ হ'ব লাগিব য'ত যাই আছোঁ আমি এতিয়া তো ফাইনেলি ট্ৰেইনৰ ৰেল লাইনটো পাৰ হৈ আহিলোঁ আমি এতিয়া গৈ আছোঁ আগৰ পিনে তো যাই আছোঁ আমি দোকানত ৰখিছিলোঁ চিপছ টিপছ লৈ ল'লোঁ তাতে গৈ কিনি খাব লাগিব বহি বহি তো যাই লওক আমি তো ফাইনেলি পাম আৰু বেছি নাই ব্ৰিজটো চাওক ভাল লাগে তো ভিউ চাওক নাই ইয়াৰে দলংপুৰ পৰা ৰাইট চাইড লৈ ল'লোঁ তো পামে আৰু এইখন আকৌখন আগতে পাৰ হৈ লওঁ তাৰপিছত চাই যাম আৰু ফাইনেলি পাই গ'লোঁ আমি য'ত আহিছিলোঁ মানে ইয়াতে হনুমান মন্দিৰটো তিনিখন মন্দিৰ আছে ইয়াতে সুধি ল'ব লাগিব কি মন্দিৰটো ফাইনেলি পাই গ'লোঁ আমি জেগা তো এইটো হনুমান মন্দিৰ তো হনুমান মন্দিৰৰ কাষত আছে এইফালে শিৱ মন্দিৰ এইটো শিৱ মন্দিৰ হয় তো আগৰ আছে বাৰগোপাল বাৰগোপালৰ থান তো তিনিখন আছে ইয়াতে মন্দিৰ একেলগে তো ভাল লাগে আহি কিনে এইটো ঠাইত তো আগৰ ফালে চাই লওঁ আমি আগৰ মন্দিৰটো তো ইয়াতে তিনিখন মন্দিৰ আছে একেলগে এইটো এখন এইটো এখন বাৰগোপাল মন্দিৰ ফুলগুৰি জেগাখিনিৰ নাম ফুলগুৰি হয় তো ইয়াতে মাঘত কিবা পূজা হয় চাগে ন দাদা পূজা হয় ন মাঘত ইয়াতে কি পূজা হয় এনে সভা কি সভা হয় ডাঙৰ হয় চাগে মাঘত হয় ন তো মাঘত ইয়াতে সভা হয় তো চাব আহিলে আহিব পাৰে তো নলবাৰী ডিষ্ট্ৰিক্টতে আছে আমাৰ ইয়াতে তো ভাল লাগে কিবা এটা পথাৰৰ মাজত অকলশৰীয়া জেগা ঠাণ্ডা বহুত বহুত ডাঙৰ এইটো ধূপ গছ হয় ধূপ গছটো ডাঙৰ এইটো বহুত এখন মন্দিৰ পিছফালে আছে জান তো তো ইয়াতে দেউৰীটো আমাৰ যাব ওলাইছে তো কিবা অলপ কৈ দিব চাগে মন্দিৰৰ ফালৰ পৰা কিমান দিন হ'ল স্থাপিত হৈছিল এইটো মন্দিৰ আমিতো বেলেগ কথা আমাৰ পিতাও নাজানিলাক এই কেতিয়া স্থাপন হৈছে মোটামুটি 200 বছৰৰ ওপৰ হৈ গৈছিল এইটো মন্দিৰ 200 বছৰৰ ওপৰ হৈ গৈছিল 200 ওপৰ ইয়াতে মাঘতে অকল পূজা হয় না আৰু নহয় এইটা শাওনত হেৰি হ'ব এই যি তোমাৰ এইটো ভৰাই বম বুলি কয় যে কিবা পালন হ'ব শিৱ মন্দিৰ আছে কাষতে শিৱ মন্দিৰ এটা আছে তাৰপিছত তোমাৰ আনুষাংগিক হিচাপে শাওনৰ মাহত আৰু এনে নাম প্ৰসংগ হয় কাতি মাহত নাম প্ৰসংগ হয় আৰু ইপিনে মাঘৰ মাহত তোমাৰ তিনিদিনীয়া সভা হয় আৰু ফাগুনৰ যিটো আমাৰ শিৱৰাত্ৰি শিৱৰাত্ৰিটো আমি পালন কৰোঁ ডাঙৰে হয় ডাঙৰ একদিনে কৰোঁ আমি সভা তিনিদিন কৰোঁ আমি তিনিদিনৰ এদিনত থাকে আমাৰ গৰখীয়া সেৱা এই সৰু সৰু 12 বছৰ বয়সৰ ল'ৰাবিলাকক 5 জন হেৰি 12 জন ল'ৰাক বহাই আমি সেৱা কৰোঁ বাৰগোপাল পূজা পূজা এইটো আমাৰ এইটো হোম নচলে হোম নাই তাৰমানে আমাৰ এইটো অকল পূজাই হয় দলংখনৰ কাৰণে অসুবিধা হয় ইয়াতে আহিবৰ কাৰণে বানপানী হ'লে এই এনেকৈ ঘূৰি ঘূৰি একেলগে তো দেখাই পাইছোঁ আপোনালোকে আগত দলং এখন আছিল তো দলংখন মন্দিৰত যোৱাৰ কাৰণে ডিষ্টাৰ্ব হয়
তো লগ পাম পিছত কেতিয়াবা পূজা সূজা আহিলে আপোনাক আমি এনেও লাগ পাবা অঁ মই তিনি হওয়া পঁচিশ দিন তিনি হওয়া পঁয়ষষ্ঠি দিন মই ও চাওক না এইটো গছ বোলে কোনে রয়েছে মানে কবই নয় দুইশো বছর পুরনি হয় বলে এইটো গছ তো ইয়ারে রুয়া মান গছ যোনে রয়েছে মানে তো মানুষতো গম নাপায় বলে খুঁজেছিল আমি তো আপনাদের আহি চাই যাক এইটো নলবাৰী ডিস্ট্রিক্টে হয় ফুলগুড়ি নাকি জায়গাখিনির নাম মামা ফুলগুড়ি হয় আর এই শিব মন্দির এইখান দলংর বিষয়ে কৈছিল তো ইয়াতে বোলে বারিষা হলে বহুত ডিস্টার্ব হয় অহা আর যার কারণে বহুত ডিস্টার্ব হয় মানে ফাইনালি যাব উলালো আমি ইয়ারপরা এতিয়া এইটো তো গমে পালে চাগে দুইশো বছর পুরনি হয় বোলে মন্দির খন তো আপনাদেরকেও আহি চাই যাওক ভাল লাগে বহুত ভাল লাগে বহুত বহুত ভাল লাগে আহি যাওক আপনাদেরকেও তো আমি যাও এতিয়া নেক্সট ব্লগত লগ পাম আৰু।